नमस्कार बंधुসকল আপোনালোক সকলোকে স্বাগতম জনাইছো মোৰ ইউটিউব চেনেল পঞ্চানন এণ্ড আৰ্টলৈ। বন্ধুসকল আজি মই বৰ্তমান ভাৰতৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ এটি প্ৰতিচ্ছবি অংকন কৰিবলৈ লৈছো। এই প্ৰতিচ্ছবিটোৰ আউটলাইনখিনি আৰু ইয়াৰ প্ৰায় আধা শতাংশমান ৰং কৰালৈ ভিডিঅ'টোত দিয়া হৈছে, কাৰণ ইয়াৰ প্ৰথম পাৰ্টটোহে এই ভিডিঅ'টোত দিয়া হৈছে। গতিকে দ্বিতীয় পাৰ্টটো অতি সোনকালে আপোনালোকে দেখা পাব। প্ৰথম পাৰ্টটোত যিখিনি দেখুওৱা হৈছে ষ্টেপ বাই ষ্টেপ দেখুৱাই হৈছে, গতিকে ভিডিঅ'টো শেষলৈকে চাই যিসকল ষ্টুডেণ্টে চাইছে তেওঁলোকে বুজিবলৈ যেন চেষ্টা কৰে। বন্ধুসকল, যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায় তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একদম নাপাহৰিব। আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ।